নিজৰ ৰিক্সত ভেকচিন লবলৈ সাজু হওক। আকৌ ভেকচিন দিব অসম চৰকাৰে। জৰুৰীভাৱে ভেকচিন বিচাৰিছে অসম চৰকাৰে, কিন্তু পাৰ্শ্বক্ৰিয়াৰ দায়িত্ব নলয় চৰকাৰে। প্ৰতিবেশী ৰাজ্য চীনত কোভিডৰ নতুন ভেৰিয়েণ্টে ত্ৰাস সৃষ্টি কৰা বুলি সংবাদ মাধ্যমত প্ৰকাশ পোৱাৰ পিছতেই সজাগ হৈছে ভাৰত চৰকাৰ। ইতিমধ্যে বিভিন্ন সতৰ্কমূলক ব্যৱস্থাৰো নিৰ্দেশনা দিছে কেন্দ্ৰীয় স্বাস্থ্য বিভাগে। কিন্তু আগ্ৰাসী কোভিডৰ ভয়াৱহতাৰ আগজাননী শুনি এইবাৰ ভেকচিনক লৈ পুনৰ তৎপৰ হৈছে অসম চৰকাৰ। বিগত দিনৰ কোভিডকালীন সময়ছোৱাত অসমতো এক প্ৰকাৰে বাধ্যতামূলক হৈছিল ভেকচিন। ভেকচিন গ্ৰহণ নকৰা ব্যক্তিক ৰাজহুৱা স্থানত নিষিদ্ধ কৰা বুলি মন্তব্য কৰিছিল স্বয়ং হিমন্ত বিশ্ব শৰ্মাই। কিন্তু পৰৱৰ্তী সময়ত উচ্চতম ন্যায়ালয়ত কেন্দ্ৰীয় চৰকাৰৰ ভাষ্য প্ৰদান কৰিছিল বাধ্যতামূলক নাছিল ভেকচিন। ভেকচিনৰ পাৰ্শ্বক্ৰিয়াৰ দায়িত্ব নলয় চৰকাৰে। কোভিড ভেকচিনক লৈ ইতিমধ্যে এই বিতৰ্ক অব্যাহত আছে, কিন্তু তাৰ মাজতে ভেকচিন প্ৰদানক লৈ পুনৰ তৎপৰ অসম চৰকাৰ। আকৌ ভেকচিন দিব অসম চৰকাৰে। জৰুৰীভাৱে ভেকচিন বিচাৰিছে অসম চৰকাৰে, কিন্তু পাৰ্শ্বক্ৰিয়াৰ দায়িত্ব নলয় চৰকাৰে। অসমৰ জনতাক কোভিডৰ নতুন ভেৰিয়েণ্টৰ পৰা মুক্তি দিবলৈকে কেন্দ্ৰীয় চৰকাৰলৈ পুনৰ কোভিড ভেকচিন বিচাৰি আবেদন জনাইছে ৰাজ্য চৰকাৰে। উল্লেখ্য যে অসমত ভেকচিন আছে মাত্ৰ 2,58,000। অসমক অতিৰিক্তভাৱে 1,06,000 ভেকচিন লাগে। সেই অনুসৰি মুঠ 1,00,000 কোভিচিল্ড আৰু 60,000 কৰ্বীভেক্স ভেকচিন বিচাৰিছে অসম চৰকাৰে। গুৰুত্বপূৰ্ণ বিষয় এয়ে যে বিগত নৱেম্বৰ মাহত ভেকচিনৰ পাৰ্শ্বক্ৰিয়াৰ বাবে মৃত্যুক সাৱটি লোৱা দুগৰাকী ভুক্তভোগীৰ পৰিয়ালে ন্যায়ালয়ত কন্যাৰ মৃত্যুৰ ন্যায় আৰু ক্ষতিপূৰণ বিচাৰি আবেদন জনাইছিল। ন্যায়ালয় ভুক্তভোগীৰ আবেদনৰ ভিত্তিত কেন্দ্ৰীয় চৰকাৰক এই বিষয়ে প্ৰশ্ন কৰাত চৰকাৰী পক্ষই এই ভেকচিন বাধ্যতামূলক নাছিল আৰু কোনো ব্যক্তিকেই বলপূৰ্বকভাৱে দিয়া হোৱা নাছিল বুলি উল্লেখ কৰিছিল। কেন্দ্ৰীয় চৰকাৰৰ এই স্থিতিৰ পিছত কোভিড ভেকচিন লৈ পাৰ্শ্বক্ৰিয়াত আক্ৰান্ত লোকসকল যথেষ্ট সমস্যাৰ সন্মুখীন হোৱাৰ লগতে ভীতিগ্ৰস্ত হৈছিল। এনে প্ৰেক্ষাপটত ভেকচিন দি দায়িত্ব নোলোৱা চৰকাৰখনে পুনৰ অসমবাসীক ভেকচিন প্ৰদানৰ যুঁজা চলোৱাক লৈ আৰম্ভ হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। কিন্তু এইবাৰ ভেকচিন প্ৰদানৰ ক্ষেত্ৰত অসম চৰকাৰৰ নীতি নিৰ্দেশনা কেনে হয় লক্ষণীয় হ'ব। ভেকচিন গ্ৰহণ কৰা নকৰাটোৰ ব্যক্তি ইচ্ছাধীন হ'ব নে ব্যক্তিৰ নিজৰ ৰিক্সত চৰকাৰৰ দ্বাৰা ভেকচিন বাধ্যতামূলক হ'ব।